কা আন্দোলনৰ সময়ৰ যিটো গোচৰ আছিলে, যিটো গোচৰত মোক প্ৰায় দুবছৰ গ্ৰেপ্তাৰ কৰি ৰখা হৈছিলে, আৰু প্ৰথমতে পুলিচে গ্ৰেপ্তাৰ কৰিছিলে, তাৰ পৰৱৰ্তী সময়ত এন আই এ গ্ৰেপ্তাৰ কৰি প্ৰায় দুবছৰ জেলত ৰাখিছিলে। সেই গোচৰটোৰ শুনানি আছে। আচলতে গোচৰটোত আমি জিকিছিলোঁ, আপোনালোকে সকলোৱে জানে। এই গোচৰটো সম্পূৰ্ণৰূপে কোৰ্টে খাৰিজ কৰি দিছিলে, কিন্তু যিহেতু বিজেপি চৰকাৰে আমাক শত্ৰু বুলি ভাবে, গতিকে কেন্দ্ৰীয় চৰকাৰ, কেন্দ্ৰীয় গৃহ বিভাগ আৰু অসম চৰকাৰ, এই দুয়োখন চৰকাৰে লগ লাগি আমাৰ এই গোটেই গোচৰটো পুনৰ আবেদন কৰি, গুৱাহাটী উচ্চ ন্যায়ালয়ত পুনৰ আবেদন কৰি গোচৰটো পুনৰ আমাৰ ওপৰত লগালে। এতিয়া হিয়েৰিং চলি আছে, চাৰ্জ ফ্ৰেমিঙৰ হিয়েৰিং চলি আছে। আগতে চাৰ্জতে ডিচাৰ্জ হৈ গোচৰটো যিহেতু খাৰিজ কৰি দিয়া হৈছিলে, কোৱা হৈছিলে যে মোৰ ওপৰত যিবিলাক সন্ত্ৰাসবাদী গোচৰ চাপি দিয়া হৈছে, মোৰ ওপৰত যিবিলাক বিদেশী সন্ত্ৰাসবাদীৰ ওপৰত তৰা যিবিলাক গোচৰ, সেই গোচৰবিলাক যিবিলাক জাপি দিয়া হৈছিলে সেইবিলাকৰ কোনো ভিত্তি নাই, গতিকে এইবিলাকৰ ওপৰত কেতিয়াও চাৰ্জ ফ্ৰেম হ'ব নোৱাৰে। এতিয়া যিবিলাক কথা আচলতে কোৰ্টে ইতিমধ্যে নাকচ কৰিছে, তাকে কেৱল বিজেপি চৰকাৰে আমাক বেয়া পোৱাৰ কাৰণে আকৌ গোচৰটো আমাৰ ওপৰত জাপি দিছে, হাৰাশাস্তি কৰিছে। কালি মই যোৰহাটত এটা কেছত, যোৰহাট কোৰ্টত কেছৰ পৰা আহিছোঁ, তাতো একেই কা গোচৰ, ডিব্ৰুগড়ত কা গোচৰ আছে, শিৱসাগৰত কা গোচৰ আছে, যোৰহাটত কা গোচৰ আছে, অসমৰ সকলো ঠাইতে কা গোচৰ, কা বিৰোধী যিবিলাক আন্দোলন হৈছিলে তাৰ ওপৰত গোচৰ, মোৰ ওপৰত বোধহয় 36টামান তেনেকুৱা গোচৰ গোটেই অসমজুৰি লগাইছে। আৰু সেই সমস্ত গোচৰ, এফালেদি এন আই এ গোচৰো সন্মুখীন হৈ আছোঁ একেটা বিষয়ৰ ওপৰতে, আৰু একেটা বিষয়ৰ ওপৰতে আন গোচৰবিলাকতো সন্মুখীন হৈ আছোঁ। 3 বছৰতকৈ কম জেল হোৱা গোচৰবিলাক, মাইনৰ গোচৰবিলাকৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিলে যে মাইনৰ গোচৰবিলাক উঠাই ল'ব, কিন্তু মোৰ ক্ষেত্ৰত, অখিল গগৈৰ ক্ষেত্ৰত কিন্তু সেই মাইনৰ গোচৰবিলাক উঠাই লোৱা নাই। কালি যোৰহাটত আচলতে চাৰ্জ ফ্ৰেমিং হৈছিলে, তাত মাইনৰ গোচৰবিলাকো উঠাই লোৱাৰ প্ৰশ্নটো যেতিয়া আহিলে, তেতিয়া আমি দেখিলোঁ যে চৰকাৰী উকিলে বিভিন্ন অজুহাত উলিয়াই মাইনৰ গোচৰবিলাক উঠাই লোৱাৰ ক্ষেত্ৰত, মোৰ ক্ষেত্ৰত অন্তত পক্ষে সেইটো নাকচ কৰি দিলে। গতিকে চাৰিওফালৰ পৰা এনেকে ধৰণে বিভিন্ন ধৰণৰ গোচৰ লগাই বিজেপি চৰকাৰখনে আমাৰ মুখ বন্ধ কৰিবৰ কাৰণে চেষ্টা কৰিছে, কিন্তু এইটো কেতিয়াও সফল কাম নহয়। তেওঁলোক, আপোনালোকে সকলোৱে জানে, বিজেপিৰ বিৰুদ্ধে, বিজেপিৰ জনগণ বিৰোধী অৱস্থানৰ বিৰুদ্ধে সদায় আমাৰ বক্তব্য অব্যাহত।